শৰৎ পুনৰ আহিল শৰৎ। শৰৎ মানে শেৱালি সুবাস আৰু স্নিগ্ধ আকাশ। বতাহত হালি চালি নাচে কহুৱা চাগে। শৰৎ মানে একাঞ্জলি জোনাক আৰু নিয়ৰৰ কত অজুহাত। সমীৰণো থাকে সুগন্ধিত, মনত ভাল পোৱাৰ হাবিয়াস। শৰতৰ স্নিগ্ধ জোনাকত প্ৰেমৰ স্ফুৰণ। লহপহীয়া বুকুখনত বগাই আহে শীতৰ আভৰণ। মেঘমল্লাৰ দেশৰ কাহিনী। শৰতৰ আকাশত আল তৰাফুলীয়া জোনাকী। অজস্ৰ শেৱালিৰ থুপি থুপি হাঁহি। নিয়ৰৰ কোলাত বহি নাচে সুগন্ধি ৰাগিনী। জোনাকৰ চোতালত শৰতৰ হাঁহি। বুকু জোৰাই ফুলে গধূলি মালতী। থুপি থুপি সৰে নিয়ৰৰ একাজৰি। আদৰেৰে বুটলি লোৱা দুহাত মেলি। ভাল পোৱাৰো যে থাকে কতক বেথা। মৃদু বতাহতো থাকে প্ৰেমৰ মহিমা। দুগালত আহি চুমে কহুৱাৰ কোমলতা। জোনাকৰ বৰষুণত সৰে ৰাতিৰ মাদকতা। শেৱালি ফুলীয়া হাঁহিৰ মাজত আদৰ আৰু সৰলতা। সেইবাবে ইমান প্ৰিয় শৰৎ হ'বলা।